আসুচি বাত্যা আসানি আস্তকাল দক্ষিণ আন্ডা সর সৃষ্টি হব ঘূর্ণিব পরবর্তী চব্বিশ ঘন্টার এ ঘনীভূত হয়ে লঘুচাপ রূপ নেব পরবর্তী সময় অধিক ঘনীভূত হয়ে গভীর অবপাত এবং বাত্যার পরিণত হওয়ার অধিক সম্ভাবনা রয়েছে পাশিপাগ মডেল ওই পক্ষ জারি হয়ে গ্রাফিক্স অনুসারে বাত্যাটি অতি তীব্র বেগম ওড়িশা উপকূলের ল্যাণ্ডফল করব কিন্তু লঘুচাপ এর গতিপথ এবং তীব্রতা জনা পড়বে দুই দিন মধ্যে বাত্যার স্পষ্ট চিত্র আসব বলে

ତେବେ ବାତ୍ୟାର ରୂପରେଖ ଧୀରେ ଧୀରେ ସ୍ପଷ୍ଟ ହୋଇଯିବ ଦୁଇ ଦିନ ପରେ ସ୍ପଷ୍ଟ ଚିତ୍ର ଜଣାପଡ଼ିବ ତୀବ୍ର ବେଗରେ ମାଡ଼ି ଆସୁଛି ଯେହେତୁ ପାଗ ମଧ୍ୟ ସୁହାଉଛି ଆଉ ତା' ଛଡ଼ା ବଡ଼ କଥା କୁହାଯାଉଛି ମଧ୍ୟ ଆଭ୍ୟନ୍ତରୀଣ ଓଡ଼ିଶାରେ ତାତିରୁ ତ୍ରାହି ମିଳିବ ନାହିଁ ଅଧିକାଂଶ ଜିଲ୍ଲାର

ଘୂର୍ଣ୍ଣିବଳ ସୃଷ୍ଟି ହେବ ଯାହା ପରବର୍ତ୍ତୀ ଚବିଶ ଘଣ୍ଟା ଭିତରେ ଧୀରେ ଧୀରେ ଅଧିକ ଘନୀଭୂତ ହୋଇକି ଏକ ଲଘୁଚାପର ରୂପ ନେବାର ଅଧିକ ସମ୍ଭାବନା ରହିଛି ଯାହା ଆଶା କରାଯାଉଛି ଛଅ ତାରିଖ ମଧ୍ୟରେ ଦକ୍ଷିଣ ଆଣ୍ଡାମାନ ସାଗର ଏବଂ ଏହାର ଆଖପାଖ ଦକ୍ଷିଣ ପୂର୍ବ ବଙ୍ଗୋପସାଗରରେ ଲଘୁଚାପ କ୍ଷେତ୍ର ସୃଷ୍ଟି ହେବ ଏବଂ ଲଘୁଚାପ କ୍ଷେତ୍ର ସୃଷ୍ଟି ହେବା ପରେ ତାହା পৰৱৰ্তী চবিছ ঘণ্টা অৱপাতৰ ৰূপ নেব তাৰপৰা ধীৰে ধীৰে গভীৰ অৱপাত ঘূৰ্ণিঝড়ৰ ৰূপ নেবাৰধিক সম্ভাৱনা ৰচি যা বৰ্তমান আকলন কৰা যাওঁ উইণ্ডি গ্ৰাফিক্স যা বৰ্তমান সূচৌত যা সিধাচখ ঘনীভূত হৈত্যাৰেণত হ'ব আৰু বাত্যাৰে পৰিণত হৈ অডা মুহ হ'ব কিন্তু বৰ্তমান যিহেতু তাৰ ৰূপৰেখ প্ৰস্তুত হৈনা কেৱল যি দক্ষিণ আণ্ডামান চাগৰ তাৰ উপৰি কেৱল মেঘ খণ্ড বৰ্তমান একত্ৰিত হ'ল ধীৰে ধীৰে আৰু তাহেচন হ'ব আবিছ ঘণ্টা সময় লাগিব তাৰপৰা যেতিয়া লঘুচাপেত্ৰ সৃষ্টি হ'ব তেতিয়া স্পষ্ট হ'ব যে বা কেতে বেগৰে হ'ব আৰু কেৱ্ৰতা ৰহিবা প্ৰত্যৱন যা আকলন কৰাশী ৰ নব্বে কি অধিক যাই পাৰে শহে কিলোমিটৰ ঘণ্টা প্ৰত্যৱন তেণুক তাৰ গতিপথ কুটে ৰব ক'ৰ লাণ্ডফল কৰিব তাহাৰিখ বেকু স্পষ্ট হৈ যাব ইয়াতে আই এম ডি স্বতন্ত্ৰ ভাৱে নজৰ ৰখিছে যে লঘুচাপেত্ৰ সৃষ্টি হ'ব তাৰ কেতে তীৱতা ৰব ক' অঞ্চলৰে তাহি কৰিব কিন্তু যা আকন কৰা বৰ্তমান আন্ধ্ৰ ওড়িশা পশ্চিমবংগৰ যে কোনো স্থানত এতিয়াভাগাৰ সম্ভাৱনা ৰচি আপোনাৰ জানিম লগাতাৰ ভাৱেৰে তিনি বৰ্ষ হ'ব এই মে মাছৰে হি বা আছু লঘুচাপ যা ক্ষেত্ৰ সৃষ্টি হ'ল তাহ অধিক ঘনীভূত হৈত্যাৰে পৰিণত হ'ব বৰ্ষা পৱন ওা উপকূলৰে ৰশা উপকূলৰে কিছু ক্ষতি ঘটাইছে ইয়ে বামান ঢংগৰেশা উপকূলৰে বৰ্ষা সৈতে পৱনৰ বেগ অধিক ৰ আকন কৰা যদি দেখিব আভ্যন্তৰীণ বৰ্তমান সুদ্ধা যদিও কালবৈশাখীৰ প্ৰভাৱ ধীৰে ধীৰে উপকূল ওড়িশা আৰু দক্ষিণ ওড়াৰে পিছে তে পশ্চিমাৰ যিল গুড়িক ৰ বলাং বলাগির সোনপপুর তাস্ত বৌদ ঝারসুগুড়া সম্বলপুর বরগড় এই যে জিলাগুল জিলাগুলো বর্তমান সুদ্ধা ৪০ ডিগ্রি উপরে রাখি তাপমাত্রা কিন্তু অন্পটে দেখোন উপকূলে যিহেতু সামুদ্ৰিক বায়ু প্ৰৱেশ কৰোঁ জলীয়ষ্পূৰ্ণ বায়ু প্ৰৱেশ কৰাৰ তাপমাত্ৰা সামান্য হ্ৰাস হ'ল কিন্তু অসহ্য গুলুগুৰে বৰ্তমান লোক মানে সন্তুলিত হ'ব এই তাপমাত্ৰা আচন্ত দশ তাৰিখ পৰ্যন্ত এইভ উপকূলাৰে পাগ ৰহিব বুলি আকন কৰা চাৰিদিন পৰ্যন্ত তাপমাত্ৰ কোনো পৰিৱৰ্তন হ'ব নে আভ্যন্তৰীণ কাৰণ সেই অঞ্চলৰ যোনভাৱে তাতি ৰ সেইভাৱ তাতি ৰ সমস্ত নজর বর্তমান রয়েছে কারণ ফনী কু বর্তমান পুরি যাই তিন বর্ষ পুরি যাই তো নিশ্চিত ভাবে তিন বর্ষ পুরী কি চতুর্থ বর্ষ চালছে যেহেতু এই সময় ফনি ওড়িষা কু হিট করে তো তা বর্তমান বিভিন্ন মডেল আকলন করতে আঞ্চলিক পাণিপাগ বিভাগ গতকাল কে বর্তমান স্বতন্ত্র নজর রখা যাই যেহেতু ফর্মেসন হয়ে ফর্মেসন হলে চিত্র স্পষ্ট হব গায়ী